নমস্কাৰ বন্ধুসকল, মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি মই আপোনালোকৰ এটা অতি বিশেষ কথাক লৈ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব যাতে সম্পূৰ্ণ কথাখিনি আপোনালোকে বুজিব পাৰে। বন্ধুসকল, যিসকল ব্যক্তি জন্ম পত্ৰিকা থাকে, কুস্তি থাকে, জন্ম কুণ্ডলী থাকে, তেওঁলোকৰ সমস্যাৰ সমাধান তেওঁলোকৰ কুণ্ডলীৰ জৰিয়তে বা তেওঁলোকৰ কুণ্ডলীতে তেওঁলোকৰ সমস্যাৰ সমাধানবিলাক লুকাই থাকে। বা যিসকল ব্যক্তি কুণ্ডলী নাথাকে, ডেট অফ বাৰ্থটো থাকে অনলি, সেইটোক লৈ যিটো নুমেৰলজিকেল কুণ্ডলী থাকে, অৰ্থাৎ সংখ্যাতত্ত্ব যিটো কুণ্ডলী, তাক লৈও সেই ব্যক্তিজনক বিষয়ে বা ব্যক্তিজনৰ সমস্যাৰ সম্পৰ্কে আৰু সমাধানৰ সম্পৰ্কে আমি জানিব পাৰোঁ। অৰ্থাৎ ডেট অফ বাৰ্থ আৰু জন্ম পত্ৰিকা যিসকল ব্যক্তি থাকে তেওঁলোকৰ সমস্যাৰ সমাধান তেওঁলোকৰ পত্ৰিকাৰ জৰিয়তে বা ডেট অফ বাৰ্থৰ জৰিয়তে কৰিব পাৰে। তেওঁলোকে কোনটো প্ৰফেশ্যনেল গ'লে আগবাঢ়িব পাৰিব, তেওঁলোকে কি কি কালাৰ কাপোৰ পিন্ধিব লাগে, তেওঁলোকে লাকি নাম্বাৰ কি কোনকেইটা, লাকি প্ৰফেশ্যন কোনকেইটা, লাকি ডে কোনকেইটা, কোনকেইটা গ্ৰহ তেওঁলোকৰ কাৰণে শুভ হৈ আছে, কোনকেইটা গ্ৰহৰ প্ৰভাৱ তেওঁলোকৰ ওপৰত নিগেটিভ হৈ আছে, তাৰ কাৰণে তেওঁলোকে কি কি কৰিব লাগে, কেনেকুৱা ৰত্ন ধাৰণ কৰিব লাগে, বা তেওঁলোকৰ সময়ে সময়ে কি কি প্ৰতিকাৰ আৱশ্যক, এইবিলাক আমি জন্ম পত্ৰিকাৰ জৰিয়তে বা কুস্তিৰ জৰিয়তে জানিব পাৰোঁ। কিন্তু বন্ধুসকল, বেছিভাগ ব্যক্তিয়ে তেওঁলোকৰ জন্ম পত্ৰিকা নাথাকে, আনকি তেওঁলোকে নিজৰ ডেট অফ বাৰ্থটো সঠিককৈ নাজানে। তেনেস্থলত তেওঁলোকৰ সমস্যাৰ সমাধান কিদৰে কৰা? বহুতো ব্যক্তিয়ে মোলৈ ফোন কৰে যে তেওঁলোকৰ পুষ্টি নাই, ডেট অফ বাৰ্থ নাই, কিন্তু তেওঁলোকে বিভিন্ন সমস্যাৰ ৰূপ কৰি আছে। যিসকলৰ ডেট অফ বাৰ্থ আছে, পুষ্টি আছে, তেওঁলোকৰ পুষ্টিৰ জৰিয়তে সমস্যাটো নিবাৰণ কৰিব পাৰি। কিন্তু যিসকল ব্যক্তি ডেট অফ বাৰ্থ নাথাকে, তেওঁৰ সমস্যাৰ সমাধান কেনেকৈ কৰা হয়, সেই বিষয়ে মই আজি আপোনালোকক জনাম। বন্ধুসকল, যিসকল ব্যক্তি ডেট অফ বাৰ্থো নাই, পুষ্টি নাই, জন্ম কুণ্ডলী নাই, তেওঁলোকৰ কি সমস্যা নাহে নেকি? নিশ্চয় আহে, প্ৰত্যেকজন ব্যক্তিৰ জীৱনত সমস্যা আহে। তেওঁলোকৰ সমস্যাৰ সমাধান কিহৰ দ্বাৰা কৰিব পাৰি? প্ৰশ্ন কুণ্ডলী। বন্ধুসকল, জ্যোতিষশাস্ত্ৰত কোৱা হৈছে যে যদি কাৰোবাৰ পুষ্টি নাই, কাৰোবাৰ জন্ম পত্ৰিকা নাই, কাৰোবাৰ ডেট অফ বাৰ্থৰ সম্পৰ্কে তেওঁলোকে নাজানে, তেতিয়া তেওঁলোকৰ সমস্যাৰ সমাধান প্ৰশ্ন কুণ্ডলীৰ জৰিয়তে কৰিব পাৰে। প্ৰশ্ন কুণ্ডলী কি বস্তু? ধৰি লওক আপুনি মোক এটা কুৱেশ্যন কৰিলে, কুৱেশ্যন কৰাৰ সময় যিটো সময়ত আপুনি মোক প্ৰশ্ন কৰিলে, সেই সময়ত আকাশত গ্ৰহ নক্ষত্ৰৰ স্থিতিৰ ওপৰত আপোনাৰ প্ৰশ্ন কুণ্ডলী নিৰ্মিত হয়। তাৰপিছত আপোনাক চন্দ্ৰমাৰ 16 কলাৰ নিচিনাকৈ 16টা সংখ্যাৰ ভিতৰত কোনোবা এটা সংখ্যা ক'বলৈ কোৱা হয়। তাৰ পৰা আপোনাৰ মনৰ স্থিতি সম্পৰ্কে জানিব পাৰে, বা আপুনি কেনেকুৱা ধৰণৰ কুৱেশ্যন বা উত্তৰ বিচাৰিছে তাৰ পৰা জানিব পাৰে। তাৰপিছত তেওঁ যেতিয়া সংখ্যাটো ক'ব, তাৰ হিচাপত আমি প্ৰশ্ন কুণ্ডলী তেওঁ সেই সমস্যাৰ সমাধানটো কৰিব পাৰে, আৰু ইয়াৰ জৰিয়তে 100% একুৰেট সেই ব্যক্তিজনৰ সমস্যাটো সমাধান কৰিব পাৰে। প্ৰশ্ন কুণ্ডলী এনেকুৱা এটা বস্তু যাৰ জৰিয়তে যিকোনো ব্যক্তি, যাৰ কুণ্ডলী থাকক বা নাথাকক, তেনে ব্যক্তিৰ সমস্যাৰ বিষয়ে জানিব পাৰি, তেওঁক সমস্যাৰ পৰা সমাধানৰ পথো দিব পাৰে। অৱশ্যে তাত কি ৰত্ন ধাৰণ কৰিব লাগে বা কেনেকুৱা ৰত্ন ধাৰণ কৰিলে তেওঁ আগবাঢ়িব পাৰিব, সেইবিলাক কথা নাহে। ইয়াত কেৱল আহিব তেওঁ যিটো প্ৰশ্ন কৰিছে, সেই প্ৰশ্নটোৰ লগত জড়িত কিবা যদি সমস্যা আছে, সেই সমস্যাৰখিনি প্ৰশ্ন কুণ্ডলীতে ধৰিব পাৰে, আৰু তেওঁৰ সমস্যাটো সমাধান প্ৰশ্ন কুণ্ডলীৰ জৰিয়তে সেই ব্যক্তিজনক দিব পাৰে। বন্ধুসকল, প্ৰশ্ন কুণ্ডলীৰ বিষয়ে প্ৰায় মানুহে জানে, আৰু বিশেষকৈ আমাৰ অসমীয়া স্থানীয় ভাষাত তাক ক'বলৈ গ'লে তাক কোৱা হয় মংগলসূত্ৰ। এতিয়া কোনো এজন ব্যক্তি পুষ্টি নাথাকে, জন্ম কুণ্ডলী নাথাকে, জন্মৰ ডেটৰ সম্পৰ্কে তেওঁ নাজানে, টাইমৰ সম্পৰ্কে তেওঁ নাজানে, তেন্তে প্ৰশ্ন কুণ্ডলীৰ জৰিয়তে তেওঁৰ সমস্যাটো সমাধান কৰিব। গতিকে যিসকল ব্যক্তিৰ ডেট অফ বাৰ্থ নাই, যিসকল ব্যক্তিৰ কুণ্ডলী কুষ্টি নাই, তেওঁলোকে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। 100% সঠিককৈ তেওঁৰ সমস্যাৰ সমাধান প্ৰশ্ন কুণ্ডলীৰ জৰিয়তে কৰিব পাৰে। বন্ধুসকল, আশা কৰিছোঁ আজি আপোনালোকে গম পালে, যিসকল ব্যক্তিৰ কুষ্টি নাথাকে, ডেট অফ বাৰ্থ নাথাকে, বা ডেট অফ বাৰ্থৰ সম্পৰ্কে তেওঁলোকে নাজানে বা কনফিউজন থাকে, তেওঁলোকৰ সমস্যাৰ সমাধান কিদৰে কৰিব পাৰে। বন্ধুসকল, আশা কৰিছোঁ আজি আপোনালোকৰ ভিডিঅ'ৰ বিষয়টো ভাল লাগিল, আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল। যদি ভাল লাগে ভিডিঅ'টো লাইক কৰি দিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।